চুঙা পিঠাৰ ইংৰাজী হল হোল কেক হোল মানে হল চুঙা বা বিন্ধা আৰু কেক মানে হল পিঠা চুঙা পিঠা বাপ ৰে বাপ বেলেগ ইংৰাজী কৈছা কা আহ তই কচোন চুঙা পিঠা ইংৰাজী ন আচ্ছা লং লং বেম্বু চৰ্ট চৰ্ট কাট গেট ইন চাইড বৰা চাউল খোপা দিয়া তাই থিয় কৈ শাৰী শাৰী লগাই দিয়া জুই ঠাণ্ডা হলে কাটি কাটি লগাই খোৱা গুড় আৰু দৈ ডেট ইজ কল চুঙা পিঠা কি টেষ্টি ঐ বাপ ৰে বাপ হৈছি দি যৌ মাছ লৈ আহ আই যা তাতে বিহু খাবা আহিবি অ আহিম দি হেপী ভোগালী বিহু